সুপ্রভাত প্রিয় শ্রোতা দর্শকসকল, পোনপ্রথমে শারদীয় দুর্গা পূজা আর আজি বিজয়া দশমীর সকলকে সেইবাবে শুভকামনা জ্ঞাপন করল। আর আজি দিনটি আপনার কেনেদরে পার হব তার থুলমূল আভাস লো আজি দৈনিক রাশিফলের সিদ্ধান্ত আপনার আগবালো। আজি অসমিয়ার 1943 শতাব্দর আহিন মাসের 28 তারিখ শুক্রবার, আর আজি ইংরাজি হয়েছে 2021 সনের অক্টোবর মাসের 15 তারিখ। পঞ্জিকারপা পাওয়া তথ্য অনুসারে আজি তিথি হয়েছে শুক্লপক্ষর দশমী তিথি, রাত্রি 8:11 চলি থাকিব। আজি নক্ষত্র হয়েছে শ্রবণা নক্ষত্র, দিনের 12:30 চলি থাকিব। আজি সূর্য উদয়ের সময় হয়েছে রাতেপা 5:25:42, আর আজি সূর্যাস্তর সময় হয়েছে বিয়লি 4:53:46। আজি জন্মগ্রহণ করা জাতক জাতিকাসকলের জন্ম রাশি হব মকর রাশি, ক্ষুদ্রবর্ণ প্রধানত বৈশ্যবর্ণ হব, দেবগণ কুম্ভীর রশ্মি অগ্নি যোগ হব, অষ্টোত্তরী মতে বৃহস্পতির দশা লাভ করব আর বিংশোত্তরী মতে চন্দ্রর দশা লাভ করব। কিন্তু দিনের 12:03 যার পিছত যদি কোনো জাতক জাতিকায় জন্মগ্রহণ করে তেতিয়াহলে দেবারী গণ হব, অষ্টোত্তরী মতে রাহুর দশা লাভ করব আর বিংশোত্তরী মতে মঙ্গলর দশা লাভ করব। কিন্তু রাত্রি 12:13 যার পিছত যদি কোনো জাতক জাতিকায় জন্মগ্রহণ করে তেতিয়াহলে কুম্ভ রাশি হব, বৈশ্যবর্ণ মতান্তরে ক্ষুদ্রবর্ণ হব। আজি আদ্য ঋতু হলে 7-দিনিয়া শুভকাজোগ পাব। আজি রাহুকাল চলি থাকিব রাতেপা 9:41 11:08 চলি থাকিব। গতি এই রাহুকালত আপনার যিকো শুভ কাম আরম্ভ নকৰিব। আপনার সকল নিশ্চয় জানে রাহুকালত কোনো ধরনের শুভ কাম আরম্ভ করা নহয়। আজি দিক খোল থাকিব পশ্চিম দিকত, গতি পশ্চিম দিকত যাত্রা নকৰিব। অবশ্যই অত্যন্তভাবে যদি যাবলগীয়া হয় তেতিয়াহলে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপুনি সেই যাত্রা আরম্ভ করার চেষ্টা করব। ভিডিওটি আরম্ভ করার আগে আপনার এটা বিশেষ অনুরোধ যে ভিডিওটি এটা লাইক করব। আপনার এটা এটা লাইকে আমার ভিডিও হব বনায় গিয়ে থাকাত আমাক অকনমান উৎসাহ দিয়ে, গতি ভিডিওটি এটা লাইক করব বলে আশা রাখিল। আর মহাদেব ফিবক স্মরণ করে আজির ভিডিওটি পোনপ্রথমে আরম্ভ করল। প্রথমে মেঘরাশিরপর আরম্ভ করছো। মেঘরাশি ব্যক্তি সকলে আজি জ্যেষ্ঠজনেরপর সহায় লাভ করব, গতি কোনো ক্ষেত্রত আপনি জ্যেষ্ঠ ব্যক্তিরপর সহায় হয়তো আজি লাভ করব। আজি অবশ্যই খুব দিনটি আনন্দদায়কভাবে পার করব, কেনো আজি মন পছন্দর কাম আজি আপনি করব, যারভাবে খুব আনন্দ লাভ করা দেখা যাব এই মেঘরাশির ব্যক্তি সকল। ইয়ারপরে এই রাশির ব্যক্তি সকলে আজি কোনো অজ্ঞাত পথর ফালের ধন লাভ করার কিছু যোগ দেখা পাওয়া গেছে, গতি আর্থিক স্থিতিও আজি এই মেঘরাশির ব্যক্তি সকল কিছু সবল হয়ে পড়া দেখা যাব। আজি সম্বন্ধীয় কোনো ব্যক্তিরপর হয়তো সহায় সহযোগিতা লাভ করব, কোনো সম্পর্কীয় ব্যক্তি আপনার কোনো ক্ষেত্রে সহায় করব। আজি অবশ্যই এই রাশির ব্যক্তি সকল খুব উদার হয়ে পড়া দেখা যাব, এলোকে হয়তো কোনো ব্যক্তিক দান পুণ্য করব বিচার পড়ে। আজি করবার কোনো ক্ষেত্রে উপহার লাভরও যোগ দেখা পাওয়া গেছে, গতি এই মেঘরাশি ব্যক্তি সকলে হয়তো আজি কোনো উপহার লাভ করব। আজি কোনো আধ্যাত্মিক ব্যক্তি অর্থাৎ হয়তো কোনো জ্যেষ্ঠ ব্যক্তিরপর আজি আপনি বিশেষভাবে সহায় সহযোগিতা লাভ করব। আজি ধর্ম কর্মর প্রতিও এই মেঘরাশি ব্যক্তি সকলের কিছু রুচি বৃদ্ধি পাওয়া দেখা যাব, কিন্তু অকনমান চেষ্টা করলে এই রাশির যখন বিবাহিত ব্যক্তি আছে আজি দিনটি খুব সুখময় হয়ে পড়ব, কিন্তু অকনমান চেষ্টা করব, কেনো প্রিয়জন আজি অতি সোনকালে হয়তো নিরাশ হয়ে পড়ব, খং অকনমান বৃদ্ধি পাব পাৰে। গতি মেঘরাশি ব্যক্তি সকলে আজি পারিলে প্রিয়জনক অকনমান সন্তুষ্ট করে রাখার চেষ্টা করক। আজি ব্যবসায়ত কিন্তু এই রাশি ব্যক্তি সকলের নতুনক লাভর যোগ দেখা পাওয়া গেছে, গতি যখন ব্যবসায়ী আছে তেওঁলোকৰ দিনটি আজি সুন্দরভাবে পার হব। গতি আশা করছো বাকি ক্ষেত্র সমূহের ফালেরপর যে মেঘরাশি ব্যক্তি সকলের দিনটি শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এই রাশির ব্যক্তি সকলের বাবে 3 আর শুভ রং হব বগা। বৃষরাশি, এই রাশির ব্যক্তি সকলক আজি স্বাস্থ্যর ফালেরপর কিছু সুস্থ সবল হয়ে থাকা দেখা যাব, যার বাবে অতি কম সময়ের ভিতর এওঁলোকে নিজের কাম সমূহ করে তোলা দেখা যাব। আজি অবশ্যই এই রাশির ব্যক্তি সকলে হয়তো আনেরপর কিছু কামর বোঝা আপনার উপর বৃদ্ধি পাব পাৰে, গতিকে অন্য ব্যক্তির কামও হয়তো আপনি করে দিবলগা হব পাৰে। আজি আর্থিক ক্ষেত্রের ফালেরপর দিনটি সিমান শুভ নহয়, আপনার হাতত পর্যাপ্ত পরিমাণে আজি ধন না থাকিব পাৰে, কিন্তু আপনি
কৰবাৰ পৰা পাবলগীয়া ধন লাভৰ যুগ আজি কিন্তু দেখা পোৱা গৈছে। গতিকে যদিহে কৰবাৰ পৰা পাবলগীয়া ধন আছিল, সেই ধন হয়তো আপুনি লাভ কৰিব পাৰে। আজি বিশেষকৈ এই ৰাশিৰ ব্যক্তিসকলে পৰিয়ালৰ কোনো সদস্যৰ কাম কৰিবলগীয়া হয়তো হ'ব পাৰে। পৰিয়ালৰ কোনো সদস্যৰ হয়তো অতি প্ৰয়োজনীয় কোনো কাম আপুনি কৰি দিবলগীয়া হ'ব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলক অৱশ্যে ধৰ্ম কৰ্মৰ প্ৰতিও কিছু আগ্ৰহী হোৱা দেখা যাব। আজি সকলোৰে সৈতে এওঁলোকে সুন্দৰভাৱে কথা বতৰা কোৱা দেখা যাব। গতিকে কথা বতৰা এওঁলোকে আজি অন্য ব্যক্তিৰ সৈতে খুব সুন্দৰভাৱে পাতিব। অৱশ্যে দিনটো কিছু ৰোমান্টিক ভাৱত পাৰ হ'ব। গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো আজি দিনটো শুভ হয় দেখা পোৱা গৈছে। আজি নতুনকৈ লাভান্বিত হোৱাৰ যুগ দেখা পোৱা গৈছে। গতিকে নতুন নতুন ভাৱত যদি নতুন নতুন ক্ষেত্ৰত যদি আপুনি আগবাঢ়ে, তেতিয়াহ'লে সেই ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি কিছু আপোনাৰ বাবে লাভদায়ক হৈ পৰিব। আজি ৰাত্ৰিৰ ভাগলৈ ৰাশিৰ ব্যক্তিসকলে ঘৰৰ পৰা হয়তো অকণমান কিছু বাহিৰত সময় পাৰ কৰিব বিচাৰিব পাৰে। বিভিন্ন কাৰণত তেওঁলোকে ঘৰত হয়তো ৰাত্ৰিৰ ভাগত আপোনাৰ মন নবহিব পাৰে। আজি বিবাহিতসকলৰ ক্ষেত্ৰলৈ ক'ব গৈছোঁ, বিবাহিতসকলৰ প্ৰিয়জন অকণমান হয়তো ক্ৰোধিত হৈ থাকিব পাৰে, বিভিন্ন কাৰণত অকণমান ক্ৰোধিত হৈ থকা দেখা যাব। গতিকে বিবাহিতসকলে অকণমান পাৰিলে প্ৰিয়জনৰ ওপৰত গুৰুত্ব ৰাখিব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বিশ্বাসী ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এইৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব গোলপীয়া। মিথুন ৰাশি। মিথুন ৰাশিৰ ব্যক্তিসকলক আজি কোনো উৎসৱত অংশগ্ৰহণ কৰা দেখা যাব। অৱশ্যে আপুনি ক'ৰবাৰ যদি পূৰ্বতে ধন সঞ্চিত কৰি থৈ দিছিল, সেই সঞ্চিত ধনৰ পৰা আপোনাৰ কিছু আজি লাভৰ যোগ দেখা পোৱা গৈছে। গতিকে পুৰণা ক'ৰবাৰ পৰা পাবলগীয়া ধন অথবা সঞ্চিত ধন আজি আপুনি লাভ কৰিব পাৰে। আজি অৱশ্যে হয়তো আপোনাৰ ব্যক্তিত্বৰ কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিয়ে হয়তো অসৎ উপয়োগ কৰিব পাৰে। গতিকে অকণমান কিছু গুৰুত্ব ৰখাৰ চেষ্টা কৰক। আজি দিনটো অৱশ্যে খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। হয়তো কোনো ব্যক্তিৰ সৈতে আপোনাৰ নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠিব পাৰে। আজি এই মিথুন ৰাশিৰ ব্যক্তিসকলে কঠোৰ পৰিশ্ৰম কৰা দেখা যাব। এই পৰিশ্ৰমৰ ফলতে এওঁলোকে আজি উন্নতি কৰিব পাৰিব। অৱশ্যে আজি হয়তো অন্য ব্যক্তিয়ে আপোনাক খুব বিশ্বাস কৰিব পাৰে। আজি ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে ক'ৰবাৰ পৰা নিমন্ত্ৰণ লাভ কৰিব পাৰে। গতিকে সেই নিমন্ত্ৰণ ৰক্ষা কৰাৰ চেষ্টা কৰক। আজি ক'ৰবাত নহয় ক'ৰবাত এই মিথুন ৰাশিৰ ব্যক্তিসকলে সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সুবিধা লাভ কৰিব পাৰে। আজি কিন্তু এই ৰাশিৰ ব্যক্তিসকলে যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবে দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো খুব সুন্দৰ বুলি ক'ব পাৰি। আজি ব্যৱসায়ত নতুনকৈ লাভৰ যোগ দেখা পোৱা গৈছে। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ আজি অকণমান খৰচ অৱশ্যে বৃদ্ধি পাব পাৰে, কিন্তু আপোনাৰ ব্যক্তিগত ক্ষেত্ৰতহে খৰচ হ'ব, অন্য ব্যক্তিৰ ক্ষেত্ৰত আজি আপুনি খৰচ কৰিব নালাগে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মিথুন ৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ধৱৰণীয়া। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজি সৰু সুৰা ভ্ৰমণৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলৰ কোনো বন্ধুৱে হয়তো আপোনাৰ সহন শক্তিৰ পৰীক্ষা ল'ব পাৰে, কিন্তু আজি এই ৰাশিৰ ব্যক্তিসকলে যুক্তি তৰ্কৰ মাজেৰে যিকোনো সিদ্ধান্ত লোৱা দেখা যাব। অন্য ব্যক্তিৰ সৈতে খুব যুক্তিগতভাৱে এওঁলোকে সিদ্ধান্তসমূহ লোৱা দেখা যাব। আজি কেইবাটাও পথৰ ফালৰ পৰা ধন লাভৰ যোগ দেখা পোৱা গৈছে। গতিকে এই কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব। আজি অৱশ্যে আপুনি নিজৰ ব্যক্তিগত গোপনীয় কথাৰ লগত সদৰি নকৰিব, তেনেকৈ হয়তো আপোনাৰ কিছু ক্ষতি হ'ব পাৰে। আজি অৱশ্যে কিছু প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে। কোনো কোনো কথাক লৈ হয়তো প্ৰিয়জনৰ সৈতে সৰু সুৰাভাৱে বাদ বিবাদৰ সূত্ৰপাত হ'ব পাৰে। গতিকে অকণমান সতৰ্ক হৈ থকাৰ চেষ্টা কৰিব। আজি কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলে খুব গুৰুত্ব লাভ কৰা দেখা যাব, কিয়নো অন্য ব্যক্তিয়ে আপুনি যি কথাই নকওক কিয় কৰ্মক্ষেত্ৰত আপোনাৰ কথাসমূহ শুনা দেখা যাব। আজি সময়ৰ প্ৰতি লক্ষ্য ৰাখি এই ৰাশিৰ ব্যক্তিসকলে আজৰি সময়ত হয়তো কোনো প্ৰিয় বন্ধুক লগ কৰিব বিচাৰিব পাৰে। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি খেলা ধূলাত কিছু অংশগ্ৰহণ কৰা দেখা যাব। হয়তো জিম নতুবা তেনেধৰণৰ কোনো শাৰীৰিক চৰ্চা কেন্দ্ৰতো সময় পাৰ কৰিব বিচাৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ সম্পৰ্কীয় ব্যক্তিৰ সৈতে সৰু সুৰা হয়তো
অকণমান দূৰত্ব বাঢ়িব পাৰে, বিশেষকৈ কোনো সম্পৰ্কীয় ব্যক্তিৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে অকণমান সতৰ্ক হৈ থকাৰ চেষ্টা কৰিব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব নীলা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি নতুন নতুন কৌশলসমূহ আয়ত্ত কৰিব পাৰিব। অৱশ্যে আজি স্বাস্থ্যৰ ফালৰ পৰাও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি সকলো ফালৰ পৰাই ৰাশিৰ ব্যক্তিসকল সুখী হৈ থকা দেখা যাব। আত্মবিশ্বাস হৈ সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি কিছু বৃদ্ধি পাব, গতিকে সেই আত্মবিশ্বাসৰ বাবে এওঁলোকে আজি যিকোনো ক্ষেত্ৰত অতি সোনকালে আগবঢ়া দেখা যাব। আজি যদি আপোনাৰ বৈদেশিক ক্ষেত্ৰত কোনো সম্পত্তি আছে, তেতিয়াহ'লে সেই সম্পত্তিৰ ফালৰ পৰা আপুনি কিছু লাভান্বিত হ'ব পাৰিব। অৱশ্যে আজি হয়তো ঘৰলৈ বিবাহৰ খবৰ আহিব পাৰে, ঘৰত যদি কোনো সদস্য আছে সেই সদস্যৰো হয়তো বিবাহৰ খবৰ আজি ঘৰলৈ আহিব পাৰে। আজি অকণমান হয়তো প্ৰিয়জনৰ পৰা দূৰত থাকিবলগীয়া হ'ব পাৰে, কোনো কোনো কাৰণত অকণমান প্ৰিয়জনৰ পৰা আজি দূৰত থকা দেখা যাব এই সিংহ ৰাশিৰ ব্যক্তিসকলক। অৱশ্যে এই সিংহ ৰাশিৰ ব্যক্তিসকলে আজিৰ দিনটোত এওঁলোকে ভৱিষ্যতৰ বাবে খুব পৰিকল্পনা কৰা দেখা যাব, খুব সুন্দৰভাৱে এওঁলোকে আজি ভৱিষ্যতৰ বাবে কথাসমূহ ভবা দেখা যাব। আজি অৱশ্যে কোনো নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়ি উঠাৰো যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ উপৰি ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা আপুনি সহযোগীয়ে হয়তো আপোনাক আজি কিছু সহায় কৰিব পাৰে, গতিকে ব্যৱসায়ৰ ক্ষেত্ৰতো আজি কিছু সহায়ৰ যোগ দেখা পোৱা গৈছে। আজি ধৰ্ম কৰ্মৰ প্ৰতি এওঁলোকৰ ৰুচিক কিছু বৃদ্ধি পাব পাৰে, হয়তো কোনো মন্দিৰ নতুবা তেনেধৰণৰ কোনো ধাৰ্মিক স্থললৈ যাব বিচাৰিব পাৰে। আজৰি সময়তো এই ৰাশিৰ ব্যক্তিসকলে কিছু নিজৰ প্ৰয়োজনীয় কামেই কৰা দেখা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ বিবাহিতসকলে ক'ৰবাৰ পৰা হয়তো কোনো ক্ষেত্ৰত উপহাৰ লাভ কৰিব পাৰে, গতিকে বিবাহিতসকলৰ কিছু উপহাৰ লাভৰ যোগ দেখা পোৱা গৈছে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব আকাশী নীলা। কন্যাৰাশি ব্যক্তিসকল আজি ৰাজহুৱাভাৱে অধিক ব্যস্ত থকা দেখা যাব। ৰাজহুৱা কাম কাজত এই কন্যাৰাশি ব্যক্তিসকলক আজি অকণমান ব্যস্ত থকা দেখা যাব, কিন্তু আজি খুব আনন্দদায়কভাৱে এই ৰাশি ব্যক্তিসকলে দিনটো পাৰ কৰিব, কিয়নো আজি এওঁলোকে জীৱনৰ সঠিক উপভোগ কৰা দেখা যাব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলে যদি ক'ৰবাত কোনো সিদ্ধান্ত ল'বলগীয়া হয়, তেতিয়াহ'লে লৰা ঢপৰাৰ মাজত সিদ্ধান্ত নল'ব, ভালদৰে চাই চিতি আপুনি সেই ক্ষেত্ৰত সিদ্ধান্ত লোৱাৰ চেষ্টা কৰিব। আজি শিশুৰ সৈতে ৰাশিৰ ব্যক্তিসকলৰ সম্পৰ্ক খুব সুন্দৰ হৈ পৰিব, হয়তো দিনটোৰ অধিক সময় এই কন্যাৰাশি ব্যক্তিসকলে শিশুৰ সৈতেই দিনটো পাৰ কৰিব বিচাৰিব পাৰে। আজি কোনো পুৰণা কথাক লৈ হয়তো এই ৰাশিৰ ব্যক্তিসকল আজি অকণমান আৱেগিক হৈ পৰিব পাৰে, কোনো পুৰণা কথা হয়তো আজি মনত পৰিব পাৰে। আজি অৱশ্যে যি কামেই আপুনি আৰম্ভ নকৰক কিয় সেই কাম আজি আপোনাৰ সুন্দৰভাৱে ফলদায়ক হৈ পৰা দেখা যাব। আজি আপোনাৰ ব্যক্তিত্বত যথেষ্ট কিছু আকৰ্ষণীয় শক্তি থাকিব, যাৰ বাবে অতি সোনকালে আপুনি অন্য ব্যক্তিক নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব। হয়তো আপুনি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰতো আজি যথেষ্ট সফল হ'ব পাৰিব। আজি নতুনকৈ যদি ক'ৰবাত আপুনি ক'ৰবাৰ পৰা পাবলগীয়া ধন আছিল, তেতিয়াহ'লে সেই ধন আজি লাভৰ যোগ দেখা পোৱা গৈছে। আজি যাত্ৰা কৰাটো আপোনাৰ বাবে কিছু লাভদায়ক দেখা পোৱা গৈছে, গতিকে যদিহে আপুনি যাত্ৰা কৰে সেই যাত্ৰাই আপোনাক কিছু লাভ দিব পাৰে। আজি বিবাহিতসকলে প্ৰিয়জনৰ পৰা কোনো উপহাৰ লাভ কৰিব পাৰে, হয়তো সৰু সুৰা মতভেদ চলি থাকিব পাৰে দুয়োৰে মাজত, কিন্তু প্ৰিয়জনৰ পৰা পোৱা উপহাৰে সেই সকলো মতভেদ দূৰ কৰা দেখা যাব, গতিকে আজি এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো খুব সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। আৰু আশা কৰিছোঁ সকলো ক্ষেত্ৰৰ ফালৰ পৰাই যেনেই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব মতিয়া। তুলাৰাশি ব্যক্তিসকলে আজি কোনো শুভ কাৰ্যানুষ্ঠানত অংশগ্ৰহণ কৰা দেখা যাব। অৱশ্যে আজি খুব আশাবাদী হৈ থকাও দেখা যাব এই তুলাৰাশিৰ ব্যক্তিসকলক। আজি হয়তো হঠাৎ কোনো আলহীৰ আগমন ঘটিব পাৰে এই তুলাৰাশিৰ ব্যক্তিসকলক, গতিকে ঘৰৰ ক্ষেত্ৰত হয়তো আপুনি ঘৰুৱা ক্ষেত্ৰত কিছু খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত পৰালৈ আপুনি প্ৰিয়জনৰ যদি কোনো ভুলো হয় সেই ভুল ক্ষমা কৰি দিয়াৰ চেষ্টা কৰক, কিয়নো
আপুনি যদি ধৰি থাকে তেতিয়াহ'লে হয়তো সেই সম্পৰ্কত অকণমান দূৰত্ব বাঢ়িব পাৰে, গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। কিন্তু আজি দিনটো খুব ৰোমান্টিক ভাৱত পাৰ হ'ব, আজি কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি অধিক সময় এই ৰাশিৰ ব্যক্তিসকলে কৰ্মক্ষেত্ৰতে দিনটো পাৰ কৰা দেখা যাব। আজৰি সময়তো এই ৰাশিৰ ব্যক্তিসকলে আজি মোবাইল নতুবা টিভিত অধিক ব্যস্ত থকা দেখা যাব। কিন্তু আজি এই ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনৰ পৰা কিছু প্ৰশংসা লাভ কৰিব পাৰে। প্ৰিয়জনে হয়তো আপোনাক আজি কোনো কোনো সময়ত খুব প্ৰশংসা কৰিব পাৰে। আজি বিদ্যাৰ্থীসকলৰ পঢ়া শুনাত সিমান মন নবহিব পাৰে, গতিকে বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। আৰু এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত আজি কোনো জ্যেষ্ঠ ব্যক্তিৰ আগমন হ'ব পাৰে, হয়তো শিক্ষাগুৰুৱে হওক নতুবা তেনেধৰণৰ কোনো জ্যেষ্ঠ ব্যক্তিৰ আগমন হ'ব পাৰে। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশিৰ ব্যক্তিসকলে অত্যাধিক হয়তো কাম কৰিবলগীয়া হ'ব পাৰে, চাফ চিকুণতাৰ প্ৰতিও গুৰুত্ব দিয়া দেখা যাব এই তুলাৰাশিৰ ব্যক্তিসকলক। কিন্তু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে আজি পাৰিলে অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰাখিব, কিয়নো হয়তো স্বাস্থ্যত অকণমান কিছু প্ৰভাৱ পৰিব পাৰে। আজি ধনৰ কোনো অভাৱ অনুভৱ নকৰে, আপোনাৰ দিনটোৰ ভিতৰত আজি আপোনাৰ হাতলৈ কিছু ধন আহিব, খৰচো হ'ব, কিন্তু আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব। আজি নতুন নতুন কথা শিকাৰ হয়তো মানসিকতা গঢ়ি উঠিব পাৰে, এওঁলোকে আজি নতুন নতুন বন্ধু বনোৱাৰো সুবিধা লাভ কৰিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলৰ দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। কোনো বন্ধুৱে আপোনাৰ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত আজি সহায় কৰা দেখা যাব। আজি কাৰ্যক্ষেত্ৰত কোনো পুৰণা পূৰ্বতে কৰি থৈ দিয়া কামৰ আজি প্ৰশংসা লাভ কৰিব পাৰে, গতিকে আজি এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি এই ৰাশিৰ ব্যক্তিসকলে কৰ্মক্ষেত্ৰত খুব উন্নতি কৰিব পাৰিব। আজি ব্যৱসায় বাণিজ্যৰ ফালৰ পৰাও আজি দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি আনে হয়তো আপোনাক উপদেশ দিব পাৰে, সেই উপদেশে আজি ব্যৱসায়ত আগবাঢ়ি যোৱাত কিছু সহায় কৰিব। আৰু এই ৰাশি ব্যক্তিসকলে আজি অৱশ্যে অকণমান চেষ্টা কৰিলেই আজি সকলো ক্ষেত্ৰত সফলতা অৰ্জন কৰিব পাৰিব, কিন্তু অকণমান চেষ্টা কৰিব লাগিব, চেষ্টা নকৰিলে আপুনি সেই ক্ষেত্ৰত হয়তো কিছু বিফলো হ'ব পাৰে। আজি প্ৰিয়জনৰ সৈতে অৱশ্যে খুব সুন্দৰভাৱে সময়বোৰ পাৰ কৰা দেখা যাব। সন্ধিয়াৰ সময়টো এই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি খুব বিশেষ শুভ সময় বুলি ক'ব পাৰি। আজি এই ৰাশিৰ ব্যক্তিসকলৰ বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। পঢ়া শুনাত সিমান হয়তো মন নবহিব পাৰে, কিন্তু খেলা ধূলাৰ প্ৰতি এওঁলোকৰ আজি ৰুচি বৃদ্ধি পোৱা দেখা যাব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ৰঙা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলে আজি পাৰিলে অধিক চিন্তা কৰি নাথাকিব, অধিক চিন্তা কৰি থাকিলে আপোনাৰ স্বাস্থ্যত কিছু প্ৰভাৱ পৰিব পাৰে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে পৰিচিত ব্যক্তিৰ সহায়তে আজি কিছু ধন লাভ কৰিব পাৰিব, গতিকে আজি কোনো চিনাকি ব্যক্তিৰ পৰা আপুনি ধন হয়তো লাভ কৰিব পাৰে। আজি ঘৰলৈ আলহীৰ আগমন হ'ব পাৰে, সেই আলহীৰ আগমনৰ ফলত আপোনাৰ কিছু হয়তো খৰচ বৃদ্ধি পাব পাৰে, কিন্তু আজি এই ৰাশি ব্যক্তিসকলক পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা যথেষ্ট সুখী থকা দেখা যাব। আজি হয়তো প্ৰিয়জনৰ বাবে কোনো কাপোৰ কানি নতুবা গহনা পাতি হয়তো ক্ৰয় কৰিবলগীয়া হ'ব পাৰে, গতিকে তেনে ক্ষেত্ৰতো আপোনাৰ কিছু খৰচ বৃদ্ধি পোৱা দেখা যাব। আজি আত্মবিশ্বাস এই ধনুৰাশি ব্যক্তিসকলৰ কিছু বৃদ্ধি পোৱা দেখা যাব। আৰু এই ব্যক্তিসকলে আজি স্পষ্টভাৱে কথা বতৰাসমূহ কোৱা দেখা যাব। আজি ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলে অফিচৰ হয়তো কোনো কাম আজি হঠাৎ আপুনি পুনৰ কৰিবলগীয়া হ'ব পাৰে, পূৰ্বতে কৰি থোৱা কোনো কামো হয়তো আজি পুনৰ কৰিবলগীয়া হ'ব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে, কিন্তু প্ৰিয়জন হয়তো অকণমান ক্ৰোধিত হৈ থাকিব পাৰে, গতিকে পাৰিলে প্ৰিয়জনক খং নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰক। আজি লিখা পঢ়াত এওঁলোকৰ সিমান মন নোযোৱা দেখা যাব, গতিকে আজি পঢ়া শুনাৰ ক্ষেত্ৰত হয়তো মন নবহিব পাৰে, কিন্তু আজি ব্যৱসায়ত তেৰেখি ব্যক্তিসকলৰ নতুনকৈ লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে ব্যৱসায়ৰ ক্ষেত্ৰত আপুনি আগবাঢ়িব পাৰে, সেই ক্ষেত্ৰত নিশ্চয় আজি যথেষ্ট উন্নতি কৰিব পাৰিব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ
ফালৰ পৰা যেনে ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব গোলপীয়া। এবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলে আজি যদি বিগত দিনকেইটাত আপোনাৰ শাৰীৰিকভাৱে অসুস্থ যেন অনুভৱ কৰি আছিল তেতিয়াহ'লে আজি স্বাস্থ্যৰ কিছু উন্নতি হোৱা দেখা যাব। পুৰণা বেমাৰৰ পৰা পৰিত্ৰাণ লাভ কৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। আজি অৱশ্যে হঠাৎ কোনো ক্ষেত্ৰৰ ফালৰ পৰা আপুনি আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰিব। গতিকে আজি হঠাৎ ক'ৰবাৰ পৰা ধন প্ৰাপ্তিৰ যোগ দেখা পোৱা গৈছে। আজি অৱশ্যে এইখিনিৰ ব্যক্তিসকলক প্ৰিয়জনেও কিছু সহায় কৰা দেখা যাব। প্ৰয়োজনীয় সময়ত যদি আপোনাৰ সহায়ৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপুনি প্ৰিয়জনৰ পৰা কিছু সহায় লাভ কৰিব। আজি সৰু সুৰাভাৱে অৱশ্যে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত দুয়োৰে মাজত কিছু মতানৈক্য চলি থাকিব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। কিন্তু সম্পৰ্কৰ ক্ষেত্ৰত কোনো প্ৰভাৱ নপৰে, আপুনি বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই। আজি সিদ্ধান্তসমূহ লোৱাৰ ক্ষেত্ৰত অকণমান গুৰুত্বপূৰ্ণভাৱে সিদ্ধান্ত ল'ব, কিয়নো আজি এই ৰাশি ব্যক্তিসকলে ক'ৰবাৰ পৰা পুৰস্কাৰ লাভৰ যোগ দেখা পোৱা গৈছে। আৰু অতীতৰ যদি কোনো ব্যক্তিৰ সৈতে আপোনাৰ বহুদিন লগ পোৱা নাই, তেনে কোনো ব্যক্তিক আজি বহুদিনৰ মূৰত লগ পাব পাৰে, অৰ্থাৎ কোনো পুৰণা বন্ধুক আজি লগ পাব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি হয়তো ঘৰত সুস্বাদু ভোজনৰ আয়োজন হ'ব পাৰে এই মকৰ ৰাশি ব্যক্তিসকলৰ। গতিকে ইয়াৰ বাহিৰে আজি এই যিসকল ব্যৱসায়ী আছে তেওঁলোকে ব্যৱসায়ত কিছু অৱশ্যে নতুনকৈ সংযোগ কৰা দেখা যাব। ব্যৱসায়ক আৰু আগুৱাই নিয়াৰ ক্ষেত্ৰত কিছু নতুনত্ব অনা দেখা যাব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব গোলপীয়া। কুম্ভ ৰাশি। কুম্ভ ৰাশি ব্যক্তিসকলে আজি অকণমান কিছু আজৰি সময় উলিয়াই কিছু বিশ্ৰাম কৰাৰ চেষ্টা কৰিব, কিয়নো বিগত দিনকেইটাত আপুনি শাৰীৰিকভাৱে হয়তো অকণমান কিছু কষ্ট যেন অনুভৱ কৰি আহিছে। গতিকে আজি অকণমান কিছু আজৰি সময় উলিওৱাৰ চেষ্টা কৰিব। আজি অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি বন্ধু বান্ধৱীৰ সৈতে দিনটোৰ অধিক সময় পাৰ কৰা দেখা যাব। আজি বিবাহিতসকলে শহুৰেকৰ ঘৰৰ ফালৰ পৰা ধন লাভ কৰাৰ কিছু সম্ভাৱনা দেখা পোৱা গৈছে। হয়তো ৰাশিৰ ব্যক্তিসকলে আজি তেনেধৰণৰ কোনো ধন লাভ কৰিব পাৰে। আজি হয়তো ঘৰলৈ কোনো আলহীৰ আগমন হ'ব পাৰে, কিন্তু সেই আলহীয়ে হয়তো আপোনাক অকণমান বেয়াকৈ কোনো কথা হয়তো কৈ দিব পাৰে, গতিকে আপোনাৰ মন হয়তো আজি অকণমান অশান্ত হৈ পৰিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে অৱশ্যে নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়াৰ প্ৰতি আগ্ৰহী হোৱা দেখা যাব। আজি অকণমান চেষ্টা কৰিলে এওঁলোকে আজি নতুনকৈ সম্পৰ্ক গঢ়ি তুলিব পাৰিব। আজি ইয়াৰ বাহিৰে এই ৰাশিৰ ব্যক্তিসকলে কোনো নতুন নতুন কথা আয়ত্ত কৰিব বিচৰা দেখা যাব। এওঁলোকে নতুন নতুন কথা আজি আয়ত্ত কৰিব পাৰিব। আজি অকণমান এওঁলোকে সঠিক ক্ষেত্ৰত যদি আগবঢ়াৰ চেষ্টা কৰে তেতিয়াহ'লে আজিৰ পৰাই এওঁলোকে জীৱনত যথেষ্ট উন্নতি কৰি গৈ থাকিব পাৰিব। মুঠতে আজিৰ দিনটোত আপুনি সঠিক সিদ্ধান্ত লোৱাৰ চেষ্টা কৰক, নিশ্চয় উন্নতি কৰিব পাৰিব। আজি বিবাহিতসকলৰ বাবে দিনটো সিমান শুভ নহয়, অকণমান মধ্যম দেখা পোৱা গৈছে, কিয়নো প্ৰিয়জনৰ বাবে হয়তো আপুনি খৰচ আজি অত্যাধিক কৰিবলগীয়া হ'ব পাৰে। কোনো কোনো কাৰণত হয়তো প্ৰিয়জনৰ ক্ষেত্ৰত আপুনি খৰচ কৰিবলগীয়া হ'ব পাৰে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ পৰিয়ালৰ সদস্যসকলৰ সৈতেও দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব, কিন্তু আজি সৰু সুৰাভাৱে এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত অনুষ্ঠান আয়োজিত হ'ব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে আঠ আৰু শুভ ৰং হ'ব গেৰুৱা। শেষত মীনৰাশিলৈ আহিছোঁ। মীনৰাশি ব্যক্তিসকলৰ আজি শিশুকালৰ কোনো কথা মনলৈ অহা দেখা যাব। তেনেধৰণৰ কোনো কথা হয়তো আজি বহুদিনৰ মূৰত মনত পৰিব পাৰে। আজি অকণমান এওঁলোকৰ অৱশ্যে খৰচো বৃদ্ধি পোৱা দেখা যাব। কোনো কোনো ক্ষেত্ৰত আপোনাৰ খৰচ আজি অকণমান বৃদ্ধি পাব পাৰে। আজি এই ব্যক্তিসকলৰ মনত বিভিন্ন ধৰণৰ চিন্তা চলি থাকিব পাৰে, গতিকে অকণমান মানসিকভাৱে সুস্থ থকাৰ চেষ্টা কৰিব। আজি অৱশ্যে এই ব্যক্তিসকলৰ আত্মবিশ্বাস কিছু বৃদ্ধি পোৱা দেখা যাব। বিশ্বাস এওঁলোকৰ আত্মবিশ্বাসৰ বাবে এওঁলোকে যিকোনো কাম কৰিবলৈ আজি অকণমান পিছ নপৰে, এওঁলোকে অতি সোনকালে কামসমূহ কৰিব বিচৰা দেখা যাব। আজি অৱশ্যে ক'ৰবাৰ পৰা আপুনি উপদেশ লোৱাৰ চেষ্টা কৰিব, সেই উপদেশে আপোনাক কিছু আজি সহায় কৰিব। আজি অৱশ্যে পিতৃ মাতৃ হয়তো আপোনাক আজি কোনো ক্ষেত্ৰত
অকণমান বেয়াকৈ ক'ব পাৰে, কিয়নো আপোনাৰ কোনো কামৰ বাবে হয়তো পিতৃ মাতৃৰ পৰা আপুনি গালি শুনিবলগীয়া হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে আৰম্ভ কৰা যিকোনো কাম শেষ কৰিহে এৰা দেখা যাব, এওঁলোকে মাজত যিকোনো কাম আজি এৰি দিয়া দেখা নাযায়। আজি প্ৰিয়জনৰ সৈতে অৱশ্যে অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে, কোনো কোনো কাৰণত প্ৰিয়জনৰ পৰা অকণমান দূৰত্ব বজাই ৰাখিবলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও আজি আপুনি খুব দিনটো সুন্দৰভাৱে পাৰ কৰিব। আপুনি যদি কৰ্মক্ষেত্ৰত কোনো ব্যক্তিৰ সহায়ৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপুনি আজি সহায়ো লাভ কৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ বহু ব্যক্তি হয়তো ক'ৰবালৈ যাত্ৰা কৰিব বিচাৰিব পাৰে, কোনো কোনো ক্ষেত্ৰত তেওঁলোকক আজি যাত্ৰা কৰা দেখা যাব। আজি ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো সুন্দৰেই দেখা পোৱা গৈছে, আৰু বিবাহিতসকলে আজি দিনটো কিছু তেওঁলোকৰ বাবে মধ্যম দেখা পোৱা গৈছে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেন এই মীনৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে ছয় আৰু শুভ ৰং হ'ব ৰঙা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰিখ আপোনাৰ ভিডিঅ'টো আজিৰ বাবে মানে সামৰণি মাৰিছোঁ। ধন্যবাদ।